ঠাইৰ তিনি ঘটনা পাঠশালাত প্ৰস্তুতি পৰাকৰ চেঙাত জকি পৰা নলবাৰীত শ্যামন্তী কাহৰবা অভিনেতা অভিনেত্রী নাটক চলি থকার মাজতেই পৰিছে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে দৰ্শকও খুবেৰে ছচিয়েল মিডিয়াত নেটিজেনে কৰিছে এটাৰ পিছত আনটো পোষ্ট বিতৰ্কৰ পিছত বিতৰ্কত ভ্ৰাম্যমান ভ্ৰাম্যমান কৰ্তৃপক্ষলৈ সিধা প্ৰশ্ন মঞ্চলৈ ৰেম্পত মটৰ চাইকেল দৰ্শকৰ পৰা ন্যূনতম দূৰত্ব বজাই নাৰাখে কিয় ভ্ৰাম্যমানত বম যদিহে ইলেক্ট্ৰিক সামগ্ৰীৰ দ্বাৰা খান্দৱ দাহ হয় ভাবক দৰ্শক অভিনেতা অভিনেত্ৰীৰ জীৱনৰ নিৰাপত্তাৰ কথা শনিবাৰে মেডাম মেনকা নাটখন চলি থকাৰ সময়তে অভিনেত্ৰী প্ৰস্তুতি পৰাকৰে এণ্ট্ৰি কৰিছিল বুলেট বাইকেৰে অভিনেত্ৰীগৰাকীৰ নিচেই কাষৰত ফুটোৱা হল এটা ফটকা আৰু তাৰ পাছত সেই ফটকাৰ বাবে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈ ঢলি পৰিল এইগৰাকী মহিলা ফটকাৰ বাবে আঘাতপ্ৰাপ্ত হল আন এজন যুৱকো বৰ্তমান সতীশ শৰ্মা মেমৰিয়েল চিকিৎসালয়ত ভৰ্তি জোনালী নাথ আঘাতপ্ৰাপ্ত যুৱকজনৰ নাম নিশান্ত দাস শুনক নিশান্তৰ মুখেৰেই সমগ্ৰ ঘটনা পিছফালে এটা বোমা দিয়ে যিটো বোমা মানে অলপ একদম পুৰা ব্লাষ্ট অলপ বেলেগকৈ হৈছে মানে এতিয়া মোৰ লগৰ ল'ৰা এনেকৈ সিহঁতৰ বাৰু ইয়াৰ মুখত অলপ মানে মুখত পৰিছে মোৰ এই যি মানে বাখাৰ বুলি যিটো কয় আমাৰ জুই সেই থকা সেইটো হৈছে মোৰ চকুত পৰি গ'ল একচুৱেলি মানে এজনী মাইকী বুলি পুৰা মাথাটো ফাটি গৈছে একচুৱেলি কিবা এটা পৰি পেলাই এই হয়তো বোমা এটা চিটিকি আহি মানে মাথাটো এনেকৈ ফাটি গৈছে ঘটনা সন্দৰ্ভত প্ৰস্তুতি পৰাকৰৰ প্ৰথম প্ৰতিক্ৰিয়া কেনে হৈ যায় এনেকুৱা ধৰণৰ কথা টেকনিকৰ এৰৰ নহয় ফটকা ফুটোৱা যায় ফুটাওঁতে বেক মাৰিলে ঢাকোনখন আহি পেলাই পৰিলে কেতিয়াবা আমাৰ আৰ্টিষ্টৰ লগতো পৰে নাচি মেলি থাকোঁতে আমাৰ ওচৰত পৰিলেও পৰে তেনেকুৱা ধৰণৰ বৰপেটা জিলাৰ চেঙাত বুধবাৰে ইতিহাস থিয়েটাৰৰ নিশা মহাৰাজা নামৰ নাটকখন পৰিৱেশনৰ সময়তো ঘটিছিল অঘটন নাটকখনৰ এটা দৃশ্যত মুখ্য অভিনেতা যতীন বৰাই গেলাৰীৰ পৰা মঞ্চলৈ ৰেম্পেৰে মটৰ চাইকেল চলাই আহি আছিল তেতিয়াই এটা টাৰ্ণিং লওঁতেই বৰা মটৰ চাইকেলসহ ৰেম্পৰ পৰা তলত বাগৰি পৰে লগে লগে হোৱা ধোৱা লাগে দৰ্শকৰ মাজত শিশুসহ কমেও সাতজন দৰ্শক আহত যতীন বৰাৰ লগতে থিয়েটাৰখনৰো এজন লোক আহত আনহাতে নলবাৰীৰ ভদ্ৰাত নিশাৰ ৰাষ্ট্ৰীলোক থিয়েটাৰতো ঘটিল অঘটন নাটকৰ গীত এটা নৃত্য কৰি থাকোঁতে মঞ্চৰ পৰা তললৈ নামি আহোঁতে অকস্মাতে পৰি যায় অভিনেত্ৰী শ্যামন্তিকা শৰ্মা ইটোৰ পাছত সিটো ঘটনা ঘটি থকাৰ পাছতো থিয়েটাৰ কৰ্তৃপক্ষসমূহ সজাগ নোহোৱাত ৰাইজে ক্ষোভ প্ৰকাশ কৰিছে ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ